নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে প্রাইম টাইম 18 স্টুডিওত মগিতাশ্রী গুৱাহাটী মহানগরীর মঠঘৰিয়া থংখৰিত হৈ গল এটা ভয়ংকৰ কাণ্ড অভিযন্তাক আক্ৰমণ কৰি ধন লুটি নিলে দুৰ্বৃত্তই সংকটজনক অৱস্থাত এতিয়া অভিযন্তা কিশোৰ কলিতা হাস্পতালত ভৰ্তি গুৱাহাটীত অপৰাধীৰ গিজগিজনি হাতত পিস্তল ছুৰি লৈ নিৰ্বিঘ্নে পিটপিটাইছে ডকাইত হত্যাকাৰী সাতটিবারের গুলি চালনার এদিন পিছতেই এবার মঠঘরিয়াত চাঞ্চল্যকর ডকাইতি কাণ্ড ডকাইতর বলি হল রেলওয়ের অভিযন্তা মই আকো কিছু কল ডাইরেক্ট কল যে তুমি কৰ যা মই থানাত আছো তুমি জলদি আহা থানাত গলো থানাত যাই ফেলে ই মোক কলে যে এনেকুৱা মোক চুরি দি কাটছে এইখিনি দল কাটি দিছে এইখিনি ডাইরেক্ট চুরি মারছে আর পাথর মারছে মাথাত নুনমালি থানা যত হয়েছে এক্সিডেন্ট তারপর মোটামুটি ধরি লোক খুব বেশি আধা কিলোমিটার হবে ঘটনা সংঘটিত হল মঙ্গলবারে নিশা মঠঘরিয়ার পর নুনমাটি অভিমুখে খোজকাঢ়ি গিয়ে আছিল অভিযন্তা কিশোর কলিতা নুনমাটির কেবিন চকত হঠাৎ আগছি ধরেছিল ডকাইতর দলে পিছফালৰ পৰা ডকাইতে অভিযন্তাজনক সামতি ধরে ডিঙিত চোকা অস্ত্রে বহুৱাইছিল রেল আর তারপিছতেই রেললাইনের পর শিলগুটি লৈ অভিযন্তার মূরত আঘাত করে লুটি নিছিল লগত 6000 টাকা মোবাইল ফোন আর অন্যান্য নথিপত্র কেবিন চকর পর নুনমাটি পোয়ার আগর মাজত যে রেললাইন ক্রস করে যাব লাগে তার মাজত তাতেই কোনোবাই মোক সাড়ে 8টা হয়েছে সময় পিছফালের পর হাবলি ধরে চুরিয়ে চুরিয়ে মানে অস্ত্র কিংবা চুরি জাতীয় বস্তু দিয়ে মোক এটা আঘাত করে কাটি দিয়ে আর এটা শিল লৈ মাথাত আঘাত করে ইয়াতে আর মোক তেজেরে মই একদম প্রায় হেৰি হৈ যাওঁ আৰু তাৰ পিছতে মোৰ পকেটৰ পৰা মোবাইল পইচা আছিল 6000 টকা আৰু মোৰ কাৰ্ড বিলাক আছিল আইডেন্টি কাৰ্ড এটিএম কাৰ্ড সেই কাৰ্ডৰ ব্যক্তি লৈ পলাই উঠা হয় পিছে কথম পি প্ৰাণ ৰক্ষা পৰিল অভিযন্তা কিশোৰ কলিতাৰ স্থানীয় ৰাইজে আৰক্ষীৰ সহযোগত মূৰমুখ অৱস্থাত আঘাতপ্ৰাপ্ত কিশোৰ কলিতাক উদ্ধাৰ কৰি গেট হাস্পতালত ভৰ্তি কৰে পেচেণ্টটো 8টা বজাত নুনমাটি থানা লৈ আহিছিলে শিলচৰত ৰেল বিভাগৰ অভিযন্তা হিচাপে নিয়োজিত কিশোৰ কলিতা মঠঘৰিয়াৰ বড়োচকৰ বাসিন্দা ইফালে ডকাইতৰ সন্ধানত ৰেল আৰক্ষী অভিযান চলাই মঠঘৰিয়াৰ ৰেল লাইনৰ পৰা ডকাইতে লুট কৰা কিশোৰ কলিতাৰ নথিপত্ৰ উদ্ধাৰ কৰে এই নথিপত্ৰসমূহৰ ভিতৰত আছে অভিযন্তাজনৰ এটিএম কাৰ্ড চালকৰ প্ৰমাণপত্ৰ আধাৰ কাৰ্ড পান কাৰ্ড মাষ্টাৰ কাৰ্ড পেন ড্ৰাইভকে ধৰি আন বিভিন্ন নথিপত্ৰ আৰক্ষীৰ সন্দেহ কোনো স্থানীয় ড্ৰাগছ আসক্তই সংঘটিত কৰিছে এই ডকাইতিৰ কাণ্ড নুনমাটিৰ পৰা অজয় বৰ্মন নিউজ 18 অসম নৰ্থ ইষ্ট আসলতে 24 ঘণ্টাৰ ভিতৰত মহানগৰীৰ নুনমাটি অঞ্চলত দুটাকৈ ভয়ংকৰ অপৰাধ ঘটিল নুনমাটিৰ ডকাইতি কাণ্ডৰ পিছতে মহানগৰীৰ হাতগাঁও থংখৰিত হ'ল আন এটা চাঞ্চল্যকৰ হত্যাকাণ্ড য'ত দাৰে ডিঙি ৰেপি হত্যা কৰিলে অৱসৰপ্ৰাপ্ত সেনা জোৱানক হাতগাঁৱৰ আমবাৰী থংখৰিত হ'ল এই চাঞ্চল্যকৰ হত্যাকাণ্ড মৃত্যু হোৱা লোকজন হৈছে হাতগাঁও থানাৰ অন্তৰ্গত আমবাৰীৰ সুন্দৰ পথৰ বাসিন্দা তথা অৱসৰপ্ৰাপ্ত সেনা জোৱান ৰোশন আলী ওৰফে সানা পৰকীয়া প্ৰেমৰ ফলতে এনেধৰণৰ এটা নৃশংস হত্যাকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে আৰক্ষী অভিযুক্ত হত্যাকাৰী হাবিবুৰ ৰহমানক গ্ৰেপ্তাৰ কৰাৰ লগতে আটক কৰিছে হাবিবুৰৰ পত্নীকো